বিকাশৰ উত্তৰণৰ এক সুযোগ দিয়াৰ লক্ষ্যৰে ডিগবৰ নিকিতা সাংমাই হকিয়াৰ সুজনত আয়োজন কৰা হৈছে এমআৰ এন মিষ্টাৰ এণ্ড মিছেছ ৰয়েল ডিভা অফ আসাম ইনক্লুডিং টিনছ এণ্ড কিডছ সৌন্দৰ্য প্ৰতিযোগিতা কণ কণ শিশুসকলক লৈ ডিগবৈ লুইট শিল্পী সমাজত আয়োজন এই সৌন্দৰ্য প্ৰতিযোগিতাত তিনিচুকীয়াৰ লগতে ডিব্ৰুগড়ৰ বিভিন্ন প্ৰান্তৰ পৰা অহা শতাধিক কণ কণ শিশুৰ পৰা যুৱক যুৱতীয়ে এই প্ৰতিযোগিতাত অংশগ্ৰহণ কৰে উঠি অহা প্ৰতিভাৱান শিশুসকলক প্ৰেৰণা আৰু আগন্তুক দিনত ডাঙৰ এখন মঞ্চৰ বাবে আগুৱাই নিয়াৰ প্ৰয়াসেৰে এই অনুষ্ঠানৰ আয়োজন কৰা হয় বুলি জানিবলৈ দিয়ে উদ্যোক্তা নিকিতা চাংমাই হৈছে সকলো ধৰণৰ প্ৰতিযোগিতাত ভাগ লৈছিল আমাৰ কিডজৰ ফালৰ পৰা টিনজৰ ফালৰ পৰা মিছেছ মিছ আৰু মিষ্টাৰ পৰ্যন্ত আছিল আৰু সেয়েহে এই অনুষ্ঠানটি অতি সুন্দৰ ৰূপত আয়োজিত কৰিব পাৰিছে আমাৰ মোৰ মৰমৰ বা নিকিতা চাংমাই বা বহুত এটা সুন্দৰ প্লেটফৰ্ম দিছে সৰু সৰু কণমানিসকলক এই উৎসাহ দিবৰ বাবে মই বহুত দিনৰ পৰা আশা কৰি আছিলোঁ আৰু এই ডাঙৰ মঞ্চত মই আৰু আগুৱাই নিবলৈ বহুত মানে চেষ্টা কৰিম খবৰ ৰিজাৰ্ভ বাতৰিলৈ চোৱা নেটি বিৰতি